বিজেপি চৰকাৰখন যে অসমবাসী ৰাইজৰ লগত নাই হিমন্ত বিশ্ব শৰ্মা নৰেন্দ্ৰ মোদীয়ে হওক সৰ্বানন্দ সোণোৱালেই হওক অসমবাসী ৰাইজৰ লগত যে নাই এই কথাটো প্ৰমাণ কৰিছে বিগত সময়ত সৰ্বানচন মুখ্যমন্ত্ৰী আছিলে তেতিয়াও এই কাৰেণ্ট প্ৰযোজ্য কৰাৰ ক্ষেত্ৰত আগবঢ়াইছিলে সেই সময়টো তেখেতে নিশ্চু হৈ থাকিলে কেৱল দিল্লীৰ বহতীয়া হ'বৰ কাৰণে প্ৰতিযোগিতাত নামিলে যে মই দিল্লীৰ এই গোট পুকত কেনেকৈ সোমাব পাৰোঁ সেই কষ্টটো তেখেতসকলে কৰিলে আৰু নিজৰ কিন্তু সেই কষ্টটো তেখেতসকলে কৰি কিন্তু সফল হ'ল কাৰণ তেখেতসকলে দিল্লী গুট পুকত সোমাই পৰিলে পুনৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও কিন্তু একেটা কাম কৰিবলৈ গৈ দিল্লী গুট বুকত সোমাবৰ কাৰণে অসমবাসী ৰাইজৰ যি আৱেগ অনুভূতি আৰু সকলোখিনি জলাঞ্জলি দি দিলে গতিকে কাৰ আইন প্ৰযোজ্য কৰিবৰ কাৰণে তেখেতসকলে উঠি পৰি লাগিলে আজি আমি এটাই কথা আচলতে এই প্ৰতীকী ইয়াত কাৰ্যসূচী আমি কৰিছোঁ অৱস্থানসমূহত কৰিছোঁ কাৰ বিৰুদ্ধে তাইসমূহ জনগোষ্ঠীক জনজাতিকৰণ দাবী কৰি আজি কাৰ্যসূচী কৰিছোঁ আৰু সমান্তৰালভাৱে ত' আমাৰ ৰাজগড় আৰু টিংখা আঞ্চলিক উদ্যোগত আজি এটা ধাৰ্মিক অনুষ্ঠান কৰা হৈছে জাচিংফা পূজা আয়োজন কৰি আছে প্ৰত্যেকস্বৰূপে যাতে এই জনসাধাৰণৰ লগত নথকা অসমৰ লগত নথকা যিকেইজন আচলতে মুখ্যমন্ত্ৰী আজি আছে আগতে হৈ গ'ল হিমন্ত সোণোৱাল ডাঙৰীয়া আৰু বিজেপি চৰকাৰখনৰ যাতে শুভবুটি যাতে উদয় হয় তেখেতসকলে এতিয়াও যাতে ৰাইজৰ কাৰণে চিন্তা চৰ্চা কৰে কাৰখন বাতিল কৰাৰ ক্ষেত্ৰত অন্যান্য ৰাজ্যৰ মুখ্যমন্ত্ৰীসমূহে যিটো স্থিতি লৈছে সেই স্থিতি যাতে ল'ব পাৰে শুভবুটি হ'বৰ কাৰণে আজি জাচিংফা পূজা কৰা হৈছে আৰু এই কাৰ্যসূচীস্থলীৰ পৰা আমি এটা কথা জনাই দিব বিচাৰিছোঁ এতিয়া আৰু হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱালক বা মোদীক কিন্তু আমি দাবী জনাই লাভ নাই কাৰণ তেখেতসকলে নিজৰ দম্ভালি মাৰি যিখিনি কৰিবলগীয়া আছে কৈ দিলে এতিয়া এটাই কথা যে অসমবাসী ৰাইজক আমি আহ্বান জনাইছোঁ যে বল এতিয়া আমাৰ হাতত কাৰণ লোকসভা নিৰ্বাচন আছে নিৰ্বাচনত এই চৰকাৰখনক সম্পূৰ্ণৰূপে প্ৰতিহত কৰিবৰ কাৰণে বেলেট বক্সত উত্তৰ দিব লাগে কাৰণ যদি পুনৰবাৰ এই কথাবিলাক যদি বুজি নাপায় যদি চৰকাৰখনক বহোৱা হয় তেন্তে ইয়াৰ পিছত কা যিদৰে আনিছে অন্যান্য বিভিন্ন বিধিবিলাক আনিব আইনবিলাক আনিব সেই আইনবিলাকে কিন্তু অসমীয়া জাতিটো যিদৰে নিশেষ কৰিছে একেবাৰে প্ৰতিজন লোকক নিঃশেষ কৰিব এই প্ৰথাটো আমি আহ্বান জনাইছোঁ প্ৰতিবাৰ আহোম জনগোষ্ঠীৰ যিসকল ভোটৰ পেটাৰ্ণ আছে সেই পেটাৰ্ণটো কিন্তু লক্ষ্য কৰিবৰ কাৰণে বিজেপি চৰকাৰে চিন্তা কৰক কাৰণ কোনোবা এবাৰ যদি তেখেতসকলে দহ হাজাৰ আহোম ভোট পাইছিলে লাহে লাহে কিন্তু দুহেজাৰ তিনি হেজাৰকৈ কমি কমি আহিছে গতিকে দিনক দিনে আৰু কমি যাব এই লোকসভা নিৰ্বাচনত কিন্তু একেবাৰে কমিব তাৰপিছত হিমন্ত বিশ্ব শৰ্মাৰ যেতিয়া চৰকাৰ পতন ঘটাবলৈ হ'ব তেতিয়া কিন্তু দেখিব একেবাৰে আহোম জনগোষ্ঠীৰ লোকসকল কিন্তু নাথাকিব কাৰণ আহোম জনগোষ্ঠীৰ লোক নাথাকিলে তেখেতসকলে চৰকাৰ কেতিয়া বনাব নোৱাৰে গতিকে স্থিতি এতিয়াও সময় আছে নিজৰ স্থিতি সলনি কৰি কাৰ বিৰুদ্ধে মাত মাতক ছয় জনসী জনজাতি মৰ্যাদা প্ৰদান কৰক অন্যথা তেখেতসকলক দুয়োখন চৰকাৰ পতন কৰাৰ ক্ষেত্ৰত ৰাইজে হাত উত দিব আচলতে নৰেন্দ্ৰ মোদী এটা মানে সেই কৌতুক কৰা এজন প্ৰধানমন্ত্ৰী লিখীয়া অনুভৱ হ'বলৈ হৈছে কাৰণ মিছা কথা ইমানেই মিছা কথা ক'ব পাৰে তেখেতে আজি দুহেজাৰ ষোল্ল চনৰ যি আমাৰ বিধানসভা অসমৰ যি বিধানসভা আছিলে বিধানসভাৰ প্ৰাক মুহূৰ্তত আমাৰ মৰাণৰ এখন জনসভাত প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছিলেহি যে যদি অসমত যদি বিজেপি চৰকাৰ গঠন কৰা হয় তেতিয়াহ'লে ছমাহৰ ভিতৰত ছয়জনক যি জনজাতি মৰ্যাদা প্ৰদান কৰিম বুলি তেখেতে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে কিন্তু আজি সেই সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হ'ল মুখ্যমন্ত্ৰী হোৱাৰ পিছত তেখেতলোকে মন্ত্ৰীগোট গঠন কৰিলে মন্ত্ৰীগোট গঠন কৰি তেখেতলোকে সেই প্ৰতিবেদন কিন্তু আজিও কিন্তু সেই কেন্দ্ৰীয় চৰকাৰৰ হাতত পৰা গৈ নাই এইটো অতি দুখৰ বিষয় আমাক তেখেতলোকে জনজাতিকৰণৰ আন্দোলন যেতিয়া তীব্ৰত হৈ উঠে তেতিয়া কিন্তু আমাক তেখেতলোকে আলোচনা কৰিবলৈও মাতে আমি আলোচনালৈ যাওঁ তেতিয়া তেখেতলোকে কয় যে কেইটামান জনগোষ্ঠীক কিন্তু জনজাতি মৰ্যাদা প্ৰদান কৰাৰ ক্ষেত্ৰত অসুবিধা নহয় কিন্তু তাইসমূহক কিন্তু জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ ক্ষেত্ৰত তেখেতলোকৰ অসুবিধা আছে জনজাতীয় যিসকল আমাৰ ভাইসকল আছে তেখেতলোকৰ অসুবিধা আছে বুলি কয় যদি এনেধৰণৰ যদি অসমৰ অসমখন ধ্বংস কৰিব পৰা যদি এখন যদি আইন যদি তেখেতলোকে যদি অসমত প্ৰণয়ন কৰিবলৈ যদি তেখেতলোকে কুণ্ঠাবোধ নকৰে অসমত বসবাস কৰি থকা এই খিলঞ্জীয়া লোকসকলক তেখেতলোকৰ যিখিনি সুৰক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত কিহত তেখেতলোকে পিছ সুৰুকা পিছলা কৰিছে এইটো কিন্তু আচলতে আমি ইতিমধ্যে সদৌত আই আহোম ছাত্ৰ সন্থা আমি আহোম জনগোষ্ঠীৰ প্ৰত্যেকজন জ্ঞাতিলৈ আমি আহ্বান জনাব বিচাৰিছোঁ গতিকে হিমন্ত বিশ্ব যিখন চৰকাৰ চলি আছে এই চৰকাৰখনক এহেকা দিব লাগে আৰু ইতিমধ্যে আমি সদৌত আই আহোম ছাত্ৰ সন্থা আমি কঁকালত টঙালি বান্ধিছোঁ আৰু এই যি প্ৰত্যুত্তৰ এই প্ৰত্যুত্তৰ কিন্তু আমি বেলট বক্সত দিম আৰু বিজেপিৰ বিৰুদ্ধে ভোটদান কৰিবলৈ বাবে আমি আহোম জনগোষ্ঠী তথা ছয় জনগোষ্ঠীৰ ৰাইজক কিন্তু আমি আমাৰ সজাগতা সভাৰ জৰিয়তে কিন্তু আমি সকলোকে আহ্বান জনাম আৰু বৰ্তমান যি আমাৰ সৰ্বানন্দ সোণোৱাল আছে সেই সৰ্বানন্দ সোণোৱালেই হওক বা তপন গগৈয়ে হওক যেতিয়া কা আন্দোলন হৈছিলে সেই সময়ত কিন্তু তপন গগৈক যেতিয়া প্ৰশ্ন সোধে সাংবাদিকে এটাই প্ৰশ্ন কয় যে কাখনৰ বিৰুদ্ধে কি হ'ব তেতিয়া কয় যে ছয় জনগোষ্ঠী জনজাতি প্ৰদান কৰিম কাৰ বিৰুদ্ধে যেতিয়া সোধে ছয় জনগোষ্ঠী জনজাতি প্ৰদান কৰিম কিন্তু আজি সেই ছয় জনগোষ্ঠী জনজাতি প্ৰদান কৰা কৰিম বুলি কোৱাৰ পিছত আজি তপন গগৈ নিমাত কিয় এই কথাটো কিন্তু স্পষ্টভাৱে তপন গগৈক জনাব লাগে আৰু এটা কথা আমি আহ্বান জনাব বিচাৰিছোঁ আমাৰ জনসাধাৰণক যে আমাৰ যিখিনি ছয় জনগোষ্ঠী যিসকল আমাৰ জনসাধাৰণ আছে তেখেতলোকে কিন্তু আমাৰ যিবিলাক ৰাজনৈতিক যিবিলাক দালাল আছে যিবিলাকে ছয় জনগোষ্ঠী জনজাতি প্ৰদান কৰিম বুলি তেখেতলোকে মিছা আভ্যাস দি আছে গতিকে তেখেতলোকে যদি এবাৰ যদি ভোট বিচাৰিহে তেখেতলোকক কিন্তু প্ৰশ্ন কৰিব যে আপোনালোকে আমাৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো কি হ'ল এই কথাটো কিন্তু আপোনালোকে প্ৰশ্ন কৰিব গতিকে এই বাৰ্তাটো আমি ৰাইজলৈ এৰিছোঁ ৰাইজে দুহেজাৰ চৌবিছৰ যি লোকসভা নিৰ্বাচন আহিছে এই নিৰ্বাচনত উচিত পত্ৰত্ব দিব বুলি আমি সকলোৱে ধাৰণা কৰিছো বিজেপি

মই যা প্ৰধান কৰকাবাদ আমি নামানুহ